মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত যোৱা 2018 বৰ্ষত হৈ যোৱা গুণোৎসৱৰ ছেট এ যিখন প্ৰশ্নকাকত অষ্টম শ্ৰেণীৰ, সেই প্ৰশ্নকাকতখনৰ সূচীপত্ৰটো আজি এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকক মই দেখুৱাম বুলি ভাবিছোঁ। আজি এই ভিডিঅ'টো চাই বা সূচীপত্ৰখন চাই তোমালোকে কোনটো বিষয়ৰ কেইটাকৈ প্ৰশ্ন আহে বা মুঠ কিমান নম্বৰৰ পৰীক্ষা হয় তাৰ বিষয়ে তোমালোক অৱগত হ'বা। ইয়াৰ আগতে 2017-18 বৰ্ষত যি গুণোৎসৱ হৈ গৈছে তাত এম চি কিউ তোমালোকৰ কুৱেশ্যন পেপাৰত মুঠ 100টা কুৱেশ্যন আছিল আৰু 100 নম্বৰৰ, মানে প্ৰতিটো প্ৰশ্নত 1 নম্বৰ কৰি, কিন্তু এইবাৰ 2 নম্বৰ এটা কমাই দিয়া হৈছে। কোনটো বিষয়ত কমাই দিয়া হৈছে তোমালোকে ভিডিঅ'টো চালে গম পাবা। এইবাৰ 100 নম্বৰৰ পৰীক্ষা নহ'ব, 98 মাৰ্কছৰ পৰীক্ষা হ'ব আৰু 98টা কুৱেশ্যন থাকিব। চ' তোমালোকে কোনটো বিষয়ত কেইটা কুৱেশ্যন থাকিব তোমালোকে চাই যোৱা। প্ৰথম 1 নম্বৰত চোৱা ভাষা 1, অসমীয়া ভাষা 1 মানে অসমীয়া বুজাইছে। অসমীয়াত প্ৰশ্ন নং যদি চোৱা 1 to 20, তাৰমানে 1ৰ পৰা 20 বুলি ক'লে কেইটা প্ৰশ্ন? 20টা। চ' 20টা প্ৰশ্ন আহে অসমীয়াৰ, অসমীয়াৰ 20টা প্ৰশ্ন থাকিব 1 নম্বৰ কৰি, প্ৰতিটো প্ৰশ্নত 20টা প্ৰশ্ন 20 নম্বৰ। ভাষা 2 মানে ইংৰাজী, ইংৰাজীত 10টা প্ৰশ্ন থাকিব, 21 to 30 দেখিছা, 10টা প্ৰশ্ন থাকিব ইংৰাজীৰ, 10টাত 1 নম্বৰ কৰি 10 নম্বৰ। ভাষা 3, ভাষা 3 হিন্দী, হিন্দীত তোমালোকে দেখিছে 31 to 40, এইবাৰ থাকিব 31 to 38, তাৰমানে 8টা প্ৰশ্ন থাকিব হিন্দীত। এইবাৰ 2টা প্ৰশ্ন কমাই দিছে, আগৰ পৰীক্ষাবোৰত হিন্দীত 10টা প্ৰশ্ন কাটিছিল, 10টা প্ৰশ্ন আহিছিল, এইবাৰ 8টা প্ৰশ্ন আহিব। চ' 8টাত 8 নম্বৰ, বাকী বিষয়বোৰত একেই ৰাখিছে। গণিত 20টা প্ৰশ্ন আহিব, বিজ্ঞানৰো 20টা আৰু সমাজ বিজ্ঞানৰো 20টা। নিশ্চয় তোমালোকে বুজি পালা কোন বিষয়ৰ কেইটাকৈ প্ৰশ্ন আহিব। আকৌ এবাৰ কৈ দিছোঁ, অসমীয়াত 20টা, ইংৰাজীত 10টা, হিন্দীত 8টা, গণিতত 20টা, বিজ্ঞানত 20টা আৰু সমাজ বিজ্ঞানত 20টা, মুঠ 98। চ' 98টা কুৱেশ্যন থাকিব আৰু 98 মাৰ্কছ, আৰু প্ৰতিটো প্ৰশ্ন বিকল্পধৰ্মী প্ৰশ্ন হ'ব, তাৰমানে প্ৰশ্নটোৰ উত্তৰ দিয়াই থাকিব, 4টা উত্তৰ দিয়া থাকিব, তাত যিকোনো এটা উত্তৰ শুদ্ধ হ'ব, তোমালোকে শুদ্ধ উত্তৰটো বাছি উলিয়াই তোমালোকক OMR sheet দিয়া হ'ব, তাত তোমালোকে উত্তৰটো ফিল আপ কৰিব লাগিব, মানে OMR sheetখন পূৰ কৰিব লাগিব। যদি তোমালোকে OMR sheet নাই দেখা তেন্তে তোমালোকে মোক কমেণ্ট কৰি জনাবাচোন, তোমালোকক মই OMR sheet দি দিম, তোমালোকক মই নেক্সট ভিডিঅ'ত OMR sheet দেখাই দিম। আৰু যদি OMR sheetৰ PDF লাগে তাকো তোমালোকে পাই যাবা, মোক হোৱাটছআপ কৰিবা 7086681834 এই নাম্বাৰটোত। তোমালোকে কোনোবা এটা কম্পিউটাৰ দোকানত গৈ প্ৰিণ্ট কৰি ল'ব পাৰিবা আৰু ঘৰত তোমালোকে এইবোৰ প্ৰেক্টিচ কৰি ল'ব পাৰিবা। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত এই যিখন কুৱেশ্যন পেপাৰ আছে, এই সম্পূৰ্ণ কুৱেশ্যন পেপাৰখন তোমালোকৰ বাবে লৈ আহিম, গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা। আজি ভিডিঅ'টো ইমানেই আছিল, ভিডিঅ'টো কেনে পালা? ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায়। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা, আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা। আৰু লগতে মোৰ চেনেলটোৰ প্লেলিষ্ট ছেকশ্যনটো এবাৰ তোমালোকে চেক কৰি চাবাচোন, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ে প্লেলিষ্ট ধুনীয়াকৈ কৰা আছে। নিৰ্দিষ্ট বিষয়ে প্লেলিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চাই তাৰপৰা তোমালোকে আয়ত্ত কৰি ল'ব পাৰা। আৰু ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ কৰিও জনাব পাৰা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।